হাই হেল্ল' নমস্কাৰ মোৰ চেনেললৈ পুনৰবাৰ আপোনালোকক স্বাগতম জনাইছোঁ। আজি মই এয়া খাচী ঠেঙৰ চুপ বনাম আৰু আপোনালোককো দেখুৱাই থাকিম মইনো কেনেকৈ বনাওঁ। আহক তেন্তে ভিডিঅ'টো ইয়াৰ পৰা ষ্টাৰ্ট কৰোঁ। আৰু প্ৰথমতে লৈছোঁ মই এয়া জালুক আৰু এয়া নহৰু আৰু তেজপাত আৰু এয়া পিঁয়াজ অলপ অলপ সৰু সৰুকৈ কাটি লৈছোঁ আৰু এয়া আদা লৈছোঁ। এইখিনি মই ভালদৰে পিচি ল'ম। আৰু গেছত মই এনেদৰে কুকাৰটো বহাই দিলোঁ। কুকাৰটো গৰম হ'লে মই এফালে তেল ঢালি দিলোঁ আৰু তেলটো গৰম হ'লে মই এফালে মাংসখিনি দিব পাৰিম। যিহেতু তেলখিনি গৰম হ'ল, এতিয়া মই পিঁয়াজখিনি দি পেলাই এয়া আদা নহৰু দি দিলোঁ আৰু ভালদৰে মই এনেদৰে লৰাই থাকিম। এতিয়া এনেদৰে মই মছলাখিনি ভালদৰে লৰাই লৈছোঁ আৰু ইফালে এয়া মই খাচী ঠেংখিনি দি দিছোঁ। এতিয়াও মই ভালদৰে লৰাই ল'ম। পিঁয়াজখিনি অলপ ধৰি গৈছে, আপোনালোকে ইগন'ৰ কৰিব, কাৰণ এই প্ৰেছাৰটোত অকণমান ধৰি যায়। মই নিমখ অকণমান দি দিছোঁ সোৱাদ অনুসৰি। এনেদৰে ভালদৰে লৰাই মই অলপ পানী দি দিছোঁ। ইয়াত গৰম পানী দি ভালদৰে লৰাই দিছোঁ। এইফালে মই প্ৰেছাৰৰ ঢাকনিখন মাৰি দিম আৰু ইয়াত 16টামান চিটি দিছোঁ। এই চিটি দিয়াৰ পিছত এয়া দেখিছে নহয়, ইয়াতে মই অলপ মান ধনিয়া দিছোঁ। আপোনালোকক নেদেখুৱালোঁ, মান ধনিয়া দিয়া আছে। এয়া খুব ধুনীয়া লাগিছে। ইয়াত মই হালধি এড কৰা নাই আৰু মোৰ মতেই বনাইছোঁ। আপোনালোকে কেনেকুৱা হৈছে জনাব। প্ৰথম বনাইছোঁ মই চুপ। আৰু এয়া চুপ ৰেডি হৈ মই বাতিত বাঢ়ি লৈছোঁ খাবৰ কাৰণে। আৰু যদি মোৰ ভিডিঅ'টো চাই ভাল লাগিলে তেনেহ'লে নিশ্চয় লাইক, কমেণ্ট, শ্বেয়াৰ, ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ধন্যবাদ।